মৰ্ণিং, কি খবৰ আপোনালোকৰ? নিশ্চয় ভালে কুশলে আছে আপোনালোকে। আৰু আজি আমাৰ ঘৰৰ একেবাৰে ওচৰতে মোৰ মানে কোৱাটাৰৰ অপজিটত বাইদেউহঁতৰ নাৰায়ণ পূজা পাতিছিলে, আৰু সেই নাৰায়ণ পূজাত মোকো ইনভাইট কৰিছিলে, সেয়ে মই গৈছিলোঁ। গৈ পেলাই অকণমান মই ভিডিঅ' এটা কৰি লৈছোঁ, কাৰণ আপোনালোকেও চাব পাৰিব, সেৱা জনাব পাৰিব এই পূজাত। তো সেয়ে মই ভিডিঅ' এটা এই কৰিছিলোঁ। আৰু ইমান ধুনীয়াকৈ সিহঁতৰ মানে বেছিদিন হোৱাই নাই এই গোসাঁই ঘৰটো বনাইছে, বহুত ধুনীয়াকৈ বনাইছে, বহুত ডাঙৰ হয়। আৰু এই বাইদেউজনীৰে এই ঘৰৰ মানে পূজা হয় এই ঘৰটো। আৰু এই বাইদেউজনীৰে দুয়োজন ল'ৰা, আৰু এই ডাঙৰ ল'ৰাজনৰ আজি বাৰ্থডে হয় আচলতে। আৰু প্ৰতি বছৰে বাইদেউৱে বাৰ্থডেত, ডাঙৰ ল'ৰাৰ বাৰ্থডেত এনেকৈ নাৰায়ণ পূজাটো পাতে, আৰু তাতে আমাকো ইনভাইট কৰে। তো তেনেকৈ নাৰায়ণ পূজাত মাতিলে ময়ো গ'লোঁ গা পা ধুই পেলাই ৰাজ যোৱাৰ পিছত। কিন্তু মৰমে যোৱা নাই, কাৰণ মৰমে চাইকেল চলোৱা নতুনকৈ শিকিছে, বাপ ৰে বাপ, সি মানে আৰু এনিটাইম চাইকেলে চলাই থাকিব বিচাৰে তেনেকুৱা। মই কৈছিলোঁ গা পা ধুই লোৱা, তুমি নাৰায়ণ পূজাত যাবা। নাৰায়ণ পূজাত গৈ তাতে বহি থাকি মানে পাঠ পঢ়া শুনি পেলাই ভাল লাগে, সেয়ে ময়ো আগতীয়াকৈ গৈ পেলাই বহি আছিলোঁ, যদিও মোৰ মনটো কিন্তু ঘৰতো আছিলে, কাৰণ মৰমক তেনেকৈ অকলে মই থৈ গৈছোঁ। কিন্তু মই আমাৰ গেটত তলা লগাই থৈ গৈছিলোঁ, সি ভিতৰতে চাইকেল চলাই আছিলে। তাৰপিছতে মই আকৌ আহিছোঁ, আহি পেলাই তাক গা মূৰ ধুৱাই পেলাই মৰমক আকৌ মই নাৰায়ণ পূজাত সেৱা জনাব লৈ গৈছোঁ, সেয়ে সিও আহিছে নাৰায়ণ পূজাত সেৱা জনাব। মই যাৰ ঘৰত পূজা হৈ আছে সেই ঘৰৰে সৰু ল'ৰাজনক মই ভিডিঅ' কৰিব দিছিলোঁ, সি ভিডিঅ' কৰি আছিলে। আৰু এয়া মৰমক চাইছেনে, মৰমে আহিছে গা পা ধুই পেলাই। এই তাতে পূজাৰ থালখনত দি দিয়া ফুলৰ ফুলৰ হেৰিখনত এখানে তিনটা আছে আয়ুষ, পঢ়া বহি কামা। পূজাৰ পৰা আহি পেলাই মই ভাত অকণমান বহাই দিছিলোঁ, কাৰণ মোৰ গোটেইখিনি চিকেন আৰু তৰকাৰী ভাজি তেনেকৈ মোৰ কেইখনমান ফ্ৰিজত আছিলে পৰহি বনোৱা পিঁয়াজ দিয়া। আৰু তো সেইটো কাৰণে মই ৰাখি দিছিলোঁ, কাৰণ যোৱাকালি শনিবাৰ গ'ল, খাব নোৱাৰোঁ। তো তাৰ পৰা আহি পেলাই আকৌ মই কাপোৰবিলাকো ভাঁজ কৰি আছিলোঁ, কাৰণ কাপোৰবিলাক তেনেকৈ পৰি আছিলে বিছনাত। আৰু মৰমক কৈছিলোঁ যে তোমাক পাপাই চিকেন খাব মানা কৰিছে, আৰু সি মানে খং কৰি কৈ আছে যে নহয় মই চিকেন খাম খাম, খং উঠি পেলাই আৰু মানে উঠি গুচিয়ে গ'ল, নহয় মোক চিকেন বোলে দিবই লাগিব, মোৰ বহুতেই কাহ হৈ আছে, ভইচ অভাৰ দিবৰ কাৰণেও বেয়া লাগে, তথাপি উপায় নাই, মই ভইচ অভাৰ দি দিছোঁ। আৰু কোনোবা এজন আহিছিলে, সেয়ে মাত শুনি পেলাই মই ভিডিঅ'টো সমাপ্ত কৰিছোঁ ইয়াতে। ভাত খাই উঠি পেলাই আজি আমি দুজনে শোৱা নাই, মৰমে কৈ আছিলে আমাৰ পিছফালৰে যিখন ফিল্ড আছে দুৰ্গা পূজা য'ত হয় সেই ফিল্ডখনত বহুত ডাঙৰ ক্ৰিকেট খেল হৈ আছিলে, তো ক্ৰিকেট খেল চাবৰ কাৰণে আমি গ'লোঁ। কেনেকৈ লাগিছে ক'ব নোৱাৰোঁ কিহৰ কাৰণে, না পিকনিক গৈছোঁ না ক'ৰবাত ঘূৰিব গৈছোঁ, ক'তোৱেই যোৱা নাই, কি কাৰণত ইমান ঠাণ্ডা লাগিছে। মই মানে নিজৰ চুৱেটাৰ পিন্ধিছোঁ যদিও তাৰ ওপৰত আৰু ৰাজৰ জেকেট পিন্ধি ল'ব লগা হৈছে, আৰু ইমান ঠাণ্ডা, আবেলি এতিয়া প্ৰায় 7টামান হৈছে, আৰু মই
তেনেকে হেৰি কৰি পেলাই মই ভাবিলোঁ গৰম চাহ একাপ খাই দিওঁ, কাৰণ গৰম চাহ খালে অকণমান গাত গৰম আহে। সেয়ে মই হিটাৰটো জ্বলাই লৈছোঁ। বহুত ঠাণ্ডা মোৰ এইকেইদিন, মানে ঠাণ্ডাত মানে থাকিব নোৱাৰা তেনেকুৱা হৈ গৈছে। সেয়ে মই চাহ বিস্কিট তেনেকৈ খাই আছোঁ আৰু বহুতখিনি কথা মনত মানে এই হৈ আছে যে কি কাৰণত মোৰ এনেকুৱা হৈছে, নে বেয়া কিবা নজৰ চজৰ লাগিছে, নে বেয়া বস্তু ঘৰত সোমাইছে, মোৰ এইকেইদিন একেবাৰে গা বেয়া হৈ আছে। এই বহুত কথা ভাবি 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 মই তেনেকৈ চাহ খাই আছিলোঁ। আৰু যেনে যেতিয়া অকলশৰে থকা যায় তেতিয়া মূৰত বহুত মানে কিবা কিবি চিন্তাবোৰ আহি যায়, ভাল বেয়া দুয়োটা তেনেকৈ আহি যায়। ঠিক তেনেকৈ মোৰো তেনেকুৱা হৈছিলে, বহুত কিবা কিবি সেইখিনি সময়ত ভাবি আছিলোঁ আৰু ভাবি থাকিয়ে মই চাহখিনি খাই আছিলোঁ। আৰু এইফালে মোৰ এইও হৈছে যে মই মৰমক উঠাব লাগে, কাৰণ মৰমে পঢ়িব লাগিব, এতিয়া 7 বাজি গ'ল। সেয়ে মই ঘড়ী টাইমটো চালোঁ, ঘড়ী টাইম চাই পেলাই মই মৰমক মাতি আছিলোঁ যে উঠা উঠা সোনকালে উঠা, পঢ়িব লাগে। আৰু মৰমে মানে মাতি থাকিলে মৰমক মানে পটককৈ সি উঠিব নিবিচাৰে, ঠাণ্ডাত বিশেষকৈ মানে ব্লেংকেটৰ তলৰ পৰা ওলাব নিবিচাৰে। সেয়ে মই জোৰ কৰি তাক মাতি আছিলোঁ, নহয় সোনকালে উঠা, এক্সাম আহি আছে, একেবাৰে মানে ওচৰ পাইছে, ফেব্ৰুৱাৰী হয়তো 21-22 তাৰিখৰ পৰা ফাইনেল পৰীক্ষা আৰম্ভ হ'ব। সেয়ে মই তেনেকৈয়ে কৰিছোঁ, চাৰিওপিনে চাব লাগিব, গাও একেবাৰে ভাল নহয়। তেনেকৈ মই আছোঁ, দিনটো পাৰ কৰিলোঁ 7টালৈকে। আৰু তেনেকৈ ভাবি পেলাই মনত ভাব আহিছিলে যে হয়তো বেয়া বস্তু কিবা এনেকুৱা এই আহিছে। সেই মই সৰিয়হ আৰু জলকীয়া দি পেলাই, আমাৰ ইয়াততো আৰু বেলেগ তেনেকুৱা একো নাপাওঁ, ভঙা টিংপাত হওক বা কিবা হওক, সেয়ে মই মোৰ মচলাত মানে পিচা পটাখনতে মই জলকীয়া আৰু সৰিয়হ দি পেলাই দুটামান প্লাষ্টিক দি দিছোঁ, পলিথিন দি পেলাই তেনেকৈ মই ধোৱা অলপমান দুয়োটা ৰুমতে দি আছিলোঁ, কাৰণ মোৰ মনত বহুত বেয়া বেয়া ভাববোৰ আহিছিলে। সেয়ে মই এইখিনি দিছোঁ।